নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত নাগৰিকত্ব সংশোধনী আইনক লৈ এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছোঁ। নাগৰিকত্ব সংশোধনী আইনৰ ৰুলছ প্ৰস্তুতৰ সন্দৰ্ভত অতিৰিক্ত সময় বিচাৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি টাইম এইটৰ দৰ্শকসকলক আগবঢ়াইছোঁ যে নাগৰিকত্ব সংশোধনী আইনৰ ৰুলছ প্ৰস্তুতৰ বাবে গৃহ মন্ত্ৰালয়ে বিচাৰিছে অতিৰিক্ত সময়, 3 মাহৰ অতিৰিক্ত সময় কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বিচাৰিছে। যিটো নিয়ম আছে সেই নিয়ম অনুসৰি সংসদত গৃহীত কৰাৰ 6 মাহৰ ভিতৰত ৰুলছ প্ৰস্তুত কৰিব লাগে। যিকোনো এখন আইনৰ সংসদত গৃহীত হোৱাৰ 6 মাহৰ ভিতৰত ৰুলছ প্ৰস্তুত কৰি সংসদৰ স্থায়ী সমিতিলৈ পঠিয়াব লাগে। কিন্তু এই সন্দৰ্ভত 6 মাহৰলৈকে কোনো ধৰণৰ ৰুলছ সন্দৰ্ভত কোনো ধৰণৰ তথ্য গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা সংসদৰ স্থায়ী সমিতিয়ে লাভ কৰা নাছিল। আৰু তাৰ পাছতে সংসদৰ স্থায়ী সমিতিৰ পৰা পত্ৰ প্ৰেৰণ কৰা হৈছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। গৃহ মন্ত্ৰালয়ে তাৰ উত্তৰত 3 মাহৰ অতিৰিক্ত সময় বিচাৰিছে। বিগত বৰ্ষৰ ডিচেম্বৰ মাহত সংসদৰ 2খন সদনতে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হৈছিল। আৰু 12 ডিচেম্বৰত এই বিধেয়কখনক বিগত বৰ্ষৰ 12 ডিচেম্বৰত এই বিধেয়কখনক ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰাৰ পিছত এই আইনত পৰিণত হৈছিল। চলিত বৰ্ষৰ 10 জানুৱাৰীত নাগৰিকত্ব সংশোধনী আইনক কাৰ্যকৰী কৰা হৈছিল। কিন্তু তাৰ ৰুলছ সন্দৰ্ভত কোনো সবিশেষ তথ্য নাছিল। আৰু এই মুহূৰ্তত তাৰ ৰুলছ প্ৰস্তুতৰ বাবে 3 মাহৰ অতিৰিক্ত সময় বিচাৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। নাগৰিকত্ব সংশোধনী আইন গৃহীত হোৱাৰ পাছতে তাক লৈ ব্যাপক প্ৰতিবাদ হৈছিল, হিংসাত্মক ঘটনা বিভিন্ন স্থানত হৈছিল। এই আইনৰ জৰিয়তে বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানৰ 6টা ধৰ্মৰ লোকক বা দেশত নাগৰিকত্ব দিয়াৰ কথা আছিলে, য'ত মুছলমানসকলক বাহিৰত ৰখা হৈছিল। আৰু তাকে লৈ পেলাই সংসদ ৰাস্তাৰ পৰা আৰম্ভ কৰি ৰাজপথৰ পৰা আৰম্ভ কৰি উচ্চতম ন্যায়ালয়লৈকে সম্পূৰ্ণ এক প্ৰতিবাদ চলিছিলে, আইনৰ দুৱাৰস্থ হৈছিল। এতিয়া তাক লৈ পেলাই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অতিৰিক্ত 3 মাহৰ সময় বিচাৰিছে ৰুলছ প্ৰস্তুত কৰাৰ বাবে। অৰ্থাৎ কি পদ্ধতিৰ মাধ্যমেৰে এজন বাংলাদেশত থকা বা পাকিস্তানত থকা বা আফগানিস্তানত থকা এজন লোকে নাগৰিকত্ব ভাৰতত লাভ কৰিব, এই 6টা ধৰ্মৰ ভিতৰত তাৰ যি প্ৰক্ৰিয়া হ'ব, কি কি তথ্য তেওঁলোকে দিব লাগিব, কি কি ডকুমেণ্টছ দিব লাগিব, এই গোটেইখিনিৰ ওপৰত যি ৰুলছ প্ৰস্তুত কৰিব লাগে, সেই ৰুলছ প্ৰস্তুত কৰাৰ দায়িত্ব আছিল গৃহ মন্ত্ৰালয়ৰ। বিগত 6 মাহত এই ৰুলছ প্ৰস্তুত কৰিব নোৱাৰিলে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এতিয়া অতিৰিক্তভাৱে 3 মাহ সময় বিচাৰিছে নাগৰিকত্ব সংশোধনী আইনৰ ৰুলছ প্ৰস্তুত কৰাৰ বাবে। অৰ্থাৎ কেনেধৰণৰ পদ্ধতিৰ মাধ্যমেৰে এজন লোকে নাগৰিকত্ব এই দেশত আবেদন কৰিব বা তেওঁ পাব, তাৰ প্ৰক্ৰিয়া কি হ'ব, এই গোটেই বিষয়ত সবিশেষ যি ৰুলছ থাকে তাক প্ৰস্তুতৰ বাবে এতিয়া অতিৰিক্ত 3 মাহৰ সময় কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা বিচৰা হৈছে। 6 মাহৰ ভিতৰত ৰুল প্ৰস্তুত কৰি এই ৰুলছসমূহ কেনেধৰণৰ আছে, সেইটো সঠিক হৈছেনে নাই, সংসদৰ যি স্থায়ী সমিতি থাকে তাক পৰ্যালোচনাৰ বাবে, পুনৰ নিৰীক্ষণৰ বাবে পঠিওৱাৰ নিয়ম আছে। বিগত 6 মাহ হৈ যোৱাৰ পাছতো, নাগৰিকত্ব সংশোধনী আইন গৃহীত হোৱাৰ 6 মাহৰ পাছতো সংসদৰ স্থায়ী সমিতিয়ে কোনো ধৰণৰ তথ্য এই সন্দৰ্ভত লাভ কৰা নাছিল। তাৰপিছত সংসদৰ স্থায়ী সমিতিয়ে পত্ৰ মাধ্যমেৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে সুধিছিল যে এই বিষয়ত কি হৈছে। এই সন্দৰ্ভতে উত্তৰ দি কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অতিৰিক্ত সময় বিচাৰিছে, কাৰণ এই মুহূৰ্তলৈকে নাগৰিকত্ব সংশোধনী আইনৰ ৰুলছ প্ৰস্তুত কৰিবলৈ সক্ষম হোৱা নাই কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়। অতিৰিক্ত 3 মাহৰ সময় বিচৰা হৈছে আৰু তাৰ পাছতেই এই যি ৰুলছ আছে তাক সংসদৰ স্থায়ী সমিতিলৈ পঠিওৱা হ'ব পৰ্যবেক্ষণৰ বাবে, পুনৰ নিৰীক্ষণৰ বাবে। আৰু এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি টাইম এইটৰ দৰ্শকসকলক আগবঢ়াইছোঁ যে নাগৰিকত্ব সংশোধনী আইনৰ যি নীতি নিয়ম আছে, যি ৰুলছ আছে, কি কি প্ৰক্ৰিয়াৰে নাই কি কি প্ৰক্ৰিয়াৰ মাধ্যমেৰে নাগৰিকত্ব পোৱা যাব, তাক প্ৰস্তুতৰ বাবে অতিৰিক্ত 3 মাহৰ সময় কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বিচাৰিছে।